দিও ৰ'বা না ৰুমৰ পৰা ওলাইছোঁ কালি ৰাতি মানে দেৰি হৈ গ'ল কালিতো বহুত দেৰি হৈ গ'ল মই অকণমান তললৈ গৈ আছোঁ চাওক কিমান ডাঙৰ এইখন হোটেলো আমাৰ ৰুমটো এনেকৈ ওপৰত গৈ পিনে আছে ৰাতি কালি ভালকৈ দেখি পোৱা নগ'ল চাওক ৱাইড এংগলত আপোনালোকক চব দেখাই আছোঁ যাতে পূৰা ভালকৈ দেখি পাওক এইটো ৰিচেপশ্যন হয় এফালেও গোটেই ৰুম আছে এনেকুৱা টুকটুকবিলাকত উঠাই নিয়া হয় সেইবিলাকো চব হয় বহুত দূৰলৈকে আছে আগলৈ চাম বলক The West End বতাহ মাৰি আছে কালি ৰাতি বৰষুণো দিছিলে গছবিলাক কাটি থৈ দিছে চ' এতিয়া মই টুকটুকখনত ৰুমলৈ ঘূৰি গৈ আছোঁ যিহেতু বাইক চাইক ল'ব লাগে আৰু আজি দিনটো চাইড কৰিবলৈ আমি ওলাই যাব লাগিব আৰু এইখন চাওকচোন কিমান ওপৰলৈকে গৈছে বাইক চাইক ল'লোঁ এতিয়া আমি এইফালেদি খোজকাঢ়ি গৈ আছোঁ দুটা ৰাস্তা আছে চবফালে ৰাস্তা আছে ক'ব গ'লে এইফালেদি আপোনালোকে যাব পাৰে যদি খোজকাঢ়ি যাবলৈ মন আৰু এইখন হোটেলত আপোনালোকে চবফালে ফাউণ্টেইন দেখিব ডাঙৰ ডাঙৰ আৰু খুব ধুনীয়া লাগে ফাউণ্টেইন থাকিলে এইফালে মাজতো দেখিছে ওচৰত গৈ পিনে চব দেখাওঁ আপোনালোকক ভালকৈ So refreshing. এই এন্ট্ৰেন্সটো ইমান ধুনীয়া এফালেও ৰুম আছে গোটেই এয়া চাওক দুটা চাইডে আৰু ইয়াতে এটা ষ্ট'ৰ আছে য'ত আপোনালোকে কিবা কিবি কিনিব পাৰে
এইটো এটা ফাউণ্টেইন হয় যোনটো এতিয়া চলা নাই। আৰু এইটো তাহাঁতৰ আই গেছ পূজা কৰা জেগা। চ' আমাৰ এতিয়া গাড়ী আহি পালে আৰু আমি যাব লাগে। আৰু ইয়াতে চাওকচোন কিমান মানুহ আহিছে এইখন হোটেলত চাওকচোন। এতিয়া আমি যাওঁ, বাই বাই। এতিয়া আমি আহিছোঁ ইয়াত ডলফিন শ্ব' চাবলৈ। ইয়াত ফটোও উঠিব পাৰে ডলফিনৰ লগত, চাওক এনেকৈ শ্ব' দেখায় ইয়াত। ত' এতিয়া টিকেটছ ল'ব সোমালোঁ আৰু ইয়াত পাৰ পাৰ্চন 600 বাট লৈছে। তাৰমানে আইনাৰত হ'ব আপোনালোকৰ 1300 চামথিং। চ' এয়া দিলোঁ। থেংক ইউ। এতিয়া টিকেটটো পাম আছে। 1, 2, 3, 4, 5, 6, 7. We don't need ticket for the child below. No ticket. Okay. Yeah. টিকেটটো পাই গ'লোঁ। চ' এতিয়া আমি ওচৰতে আহিছোঁ লাঞ্চ কৰিবলৈ মেমৰ্ন ফৰেষ্ট বুলি এখন ৰেষ্টুৰেণ্টত। আৰু চাওক এণ্ট্ৰেঞ্চটো খুবেই ধুনীয়া। আশা কৰোঁ ভিতৰতো বহুত ধুনীয়া হ'ব ৰেষ্টুৰেণ্টখন, খানাও বহুত ভাল হ'ব। আৰু আমাৰ শ্ব' আছে 2টা বজাত, এতিয়া হৈছে 12:30। চ' ভাবিলোঁ লাঞ্চটো কৰি লওঁ। লাইভ মিউজিকো পায় ইয়াতে ৰাতি। ইমান ধুনীয়া। এই ফুলটো আমাৰ গাঁৱৰ ঘৰতো আছে গাল। দিওঁ চোৱা গ'ল্ড ফিছ। ৱাও, এইবিলাক চোৱা ইমান আছে দিওঁ। You like it? No? চোৱা ভালকৈ চোৱা। দিওঁ। ভিডিঅ'টো কৰি লৈছা, মোক নধৰিবি চা। কেমেৰা চেমেৰা পৰি যাব। দিওঁ ব'লা। এইখনত আমি খাব আহিছোঁ মেমৰ্ন ফৰেষ্ট। Let's go. এইফালেও ক'ৰবাত যায় চাগে। পুৰা নেচাৰেল। এইবিলাক ৱাশৰুম। Wow. Lobsters are crab. Oh my, this is ইমান ডাঙৰ। No. এইবিলাকো হয়। এইখনো বহুত ধুনীয়া আৰু বহুত ডাঙৰ। বাহিৰত বহি খাব পাৰি আপোনালোকে, বা এনেকৈ ৰুম আছে বা ৰেষ্টুৰেণ্টতো খাব পাৰি। চাওক কিমান ধুনীয়া। ইয়াতে বহি ফটো এটা মাৰা, তহঁতে বহ, মই ফটো মাৰি দিম। বহ ইয়াতে বহ, যা দিওঁ গো চিট।
বাহিৰৰ পৰা দেখিলেতো আপোনালোকে একো আইডিয়াই নাপাব যে ভিতৰত কিমান ডাঙৰ আৰু কিমান ধুনীয়া। Wow. Wow. দেখিছো চাওক। দেখুৱা তোমাৰ প্লেটটো। Wow. So the food is here. Pork, no? Robert, do you roba na? Do you have more t-shirt? Red hair, no? So আমাৰ খাই হৈ গ'ল আৰু খানা খুবেই টেষ্টি আছিলে। আপোনালোকেও ইয়ালৈ আহিলে প্লিজ এইখন ৰেষ্টুৰেণ্টত আহিব আৰু ট্ৰাই কৰিব। ইয়াৰ খানা বহুত বেছি ভাল। চ' আমি এতিয়া শ্ব' চাবলৈ যাওঁ। চাওক কিমান ধুনীয়া। এতিয়া অলমষ্ট 140 হ'ল আৰু এতিয়া আমি যাওঁ। চ' 2টা বাজিলে আৰু এতিয়া শ্ব' ষ্টাৰ্ট হৈ গ'ল আৰু এতিয়া ডলফিনকেইটা চাওক ঘূৰিয়ে আছে, ইয়াৰ পৰা দেখা পাই আছে। আৰু আপোনালোকে ভাবিছে চাগে আগৰ ৰ'ৰ মানুহকেইজনে কেলে ৰেইনকোট পিন্ধি আছে, যিহেতু শ্ব' টাইমত পানী পৰে বুলি কৈছে। চ' ফাৰ্ষ্ট থাৰ্ড ৰ'ক মানে ৰেইনকোট পিন্ধিবই কৈছে। এতিয়া আপোনালোকক দেখাম বাৰু, আপোনালোকে চাই যাব। চ' এতিয়া ফাৰ্ষ্ট ষ্টাৰ্ট হৈছে চি লায়ন শ্ব'ৱেদি। চ' চাওক 2টা চি লায়ন লৈ আনিছে ছোৱালীজনীয়ে আৰু এতিয়া কি এক্টিভিটি দেখাব আপোনালোকে চাই যাওক। তাহাঁতে চাওক অডিয়েঞ্চক ক্লেপ কৰিবলৈও ক'বলৈ মানে দেখাই দিছে ক্লেপ কৰিবলৈ। তাহাঁতক চব শিকোৱা আছে আৰু চাওক কিমান ভালকৈ তাহাঁতে কৰিছে।
চি লায়ন শ্ব'টো খতম হ'ল এতিয়া তাহাঁতে এটা ৰাউণ্ড লৈছে চব অডিয়েঞ্চৰ ওচৰত আৰু চাওক কেনেকৈ ওচৰলৈ গৈ পিনেও মানে ফটো চটো তুলিব পাৰিছে মানুহবিলাকে আৰু তাহাঁতক এইটো মাছ খুৱাই আছে যাতে তাহাঁতৰ বৰ নালাগক আৰু ক্লেপ কৰিবলৈ দি আছে চাওক
চলো যাবা
চ' ডলফিন শ্ব'ৰ পৰা আহিলোঁ আৰু চাই বহুত বেছি ভাল লাগিলে আপোনালোকেও আহিব প্লিজ আৰু এতিয়া আমি আহিছোঁ ফুকেট বাৰ্ড পাৰ্ক খোলা নে বন্ধ চাওঁ বন্ধ বুলি কৈছিলে ক'ভিডৰ কাৰণে কিন্তু তেওঁ এবাৰ চাব আহিছোঁ বেড লাক আমাৰ বন্ধ আছিলে চ' আমি আহি গ'লোঁ কেৰন ভিউ পইণ্ট Matulog on the beach. Beach unique or beautiful lady, yeah. Like a blue color, pink color. Kata beach. On the beach, kata beach. Julia, we make only jewelry souvenir. থৈ দে চিপছৰ পেকেটটো এইটো এনেকৈ কেৰন ভিউ পইণ্টৰ লগত এইটো এইফালে চোৱা হাই খ সেইজনী চালা হ'ব ফটো এতিয়া আমি আহিছোঁ এলিফেণ্ট পাৰ্ক চাওক কিমান এলিফেণ্ট মা মা খোৱা এলিফেণ্টক খুৱাই কিনিব লাগিব অঁ 100 এলিফেণ্টক ফিড কৰিলে ইয়াত 100 বাট ল'ব মানে আই গেছ 200 হয় আমাৰ ইণ্ডিয়ান কাৰেঞ্চিত আৰু ইয়াত জিপ লাইনো আছে দেন মাংকি শ্ব' আছে আৰু মাংকিকো ফিড কৰিব পাৰে চব 100 বাট ইয়াত লিখা আছে চাওক এইটো এলিফেণ্ট চাফাৰী কৰিব পাৰে ATV ৰাইড চ' বেছিভাগ বস্তু বন্ধই আছিলে যিহেতু ছেটাৰডে আছিলে আৰু আমি সেইকাৰণে হোটেললৈ ঘূৰি আহিলোঁ আৰু আশা কৰোঁ আপোনালোকৰ ভ্লগটো চাই ভাল লাগিলে বহুত বেছিয়ে লাম্বা হৈ গ'ল চ' থেংক ইউ ফৰ ৱাচিং মাই ভ্লগ বাই বাই ডু ছাবস্ক্ৰাইব